লৈ লওক 7896050000 লৈ লওক 7896050000 খালি ফোন নকৰিব দেই হোৱাটছআপ দিব আৰু ৰাতি দুটাটো মাতিলে খালি আমি ভয় নাখাওঁ আৰু এবাৰ ক'ব লাগিব চাবি আগত 7896050000 মই অলপ স্পীডত কৈছোঁ দুই এটা পাহৰ যদি পাহৰ বুলি ঠিক আছে লাহে লাহে কৈছোঁ 7896050000 ফোন নম্বৰটো কিয় দিলোঁ 4টা 0 ফোন নম্বৰটো কিয় দিলোঁ মোক এইটো চবে হোৱাটছআপ কৰিব লাগিব যে দাদা 10টা ভোট মই ঠিক কৰি দিলোঁ এজনে গৈ 10টা ভোট ঠিক কৰিব লাগিব আৰু 10টা ভোট ঠিক কৰি মোক হোৱাটছআপ দিব লাগিব যে দাদা দীপক মৌৰক আমি 100% জিকাই দিম ইয়াত বেলেগ কথা হ'ব নোৱাৰে ঠিক আছে যিকেইটাই মামা কৈ আছো সিহঁতকো কৈ দিছোঁ দেই ভাগিন হ'বনে নাই সিহঁতকো কৈছোঁ কিন্তু আৰু এইবাৰ আমি ইয়াতে নতুন পৰিৱেশ নিৰ্মাণ কৰিম এটা নতুন দিগন্ত নতুন সূৰুজৰ পোহৰ আমি ইয়াত আনিম সেই সিদ্ধান্ত আমি লৈছোঁ এতিয়া ক'ৰবাত নাঙল দি খেতি হয় নেকি মই আহোঁতে নাঙল দেখি আহিছোঁ কাৰ চিন এইটো হা এতিয়া ট্ৰেক্টৰ এতিয়া এইবিলাক নাঙল ফাঙল কাম নাই আৰু এতিয়া আমি এডভান্স আমি আগুৱাই যাম উন্নতি কৰিম চাকৰি যদি 10টা ওলাই আমাৰো তাত ভাগ থাকিব লাগিব আমাৰ ল'ৰা ছোৱালী কি MA পাছ কৰা নাই আমাৰ ল'ৰা ছোৱালী কি ইঞ্জিনিয়াৰ হোৱা নাই সমানে পাব লাগিব মাকে যেনেকৈ 5টা ল'ৰাক সমানে মৰম কৰে 4টা ল'ৰাক সমানে মৰম কৰে BTCত যি চৰকাৰ বহিব সি বড়ো গোৰ্খা চাহ বাগিচাৰ আদিবাসী চাহ জনগোষ্ঠী দাস কলিতা বামুণ আলি আহমেদ সকলোকে সমানে মৰম কৰিব লাগিব আৰু এই ধৰণে চৰকাৰখনত আমি মোদীজীয়ে কোৱাৰ দৰে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস এই নীতিৰে আমি আগুৱাই লৈ যাব লাগিব BTCত আমি একেলগে সকলোকে আগুৱাই লৈ যাব লাগিব মাছ ভাতৰ কথা কৈ আছো কিন্তু ৰৌতাত আমাৰ কষ্ট বসুমাত্ৰী উঠিছে কষ্ট বাগলাৰী হয় না নামো পুৰা মনত আছে তাৰমানে ইউ জিকিব মাৰো হাত চাপৰি এটা ধনশ্ৰীত ৰাধেশ্বৰী বড়ো বাইদেউ জিকিব লাগিব খালিন্দুৱাৰ অৰ্জুন দৈমাৰী আছে না নাই অৰ্জুন অহা নাই ঠিক আছে আমাৰ ভৈৰৱকুণ্ড বীৰ দত্ত বসুমতাৰী বীৰদাও মোৰ ভুল হ'লেও ৰাইজে কাৰেক্ট কৰি দিয়ে তাৰমানে আমাৰ কেণ্ডিডেট বিলাক পুৰা ঘোঁৰাৰ আগত দৌৰি আছে হয়নে চব দৌৰি আছে ঘোঁৰাৰ আগত নাই ওদালগুৰিত গোটেইকেইটা চিট জিকিব লাগিব আমি যাৰ য'ত মানুহ আছে আজি আমাৰ চবকে ক'ব লাগে যে এইবাৰ বিজেপি চৰকাৰ হ'ব আৰু যোনে যেটা মানুহক আমি কনভিন্স কৰিলোঁ মোক হোৱাটছআপ দি দিব যে দাদা মই আজি 10টা ঠিক কৰিলোঁ কালি 20টা ঠিক কৰিলোঁ আৰু ইলেকশ্যন হোৱা নোহোৱাৰ চিন্তা কৰিব নালাগে 9-10 ডিচেম্বৰ 12 ডিচেম্বৰ ইলেকশ্যন হৈ যাব 15 তাৰিখে পদুম ফুল ফুলি যাব 15 তাৰিখ